নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক এবাৰৰ বিষয়টো হৈছে পুনৰ দিখণ্ডিত হ'ব নেকি অসম 1972 চনত মেঘালয় ৰাজ্য গঠন হৈছিল অসমৰ পৰা ফালৰি কাটি মেঘালয় ৰাজ্য গঠন হৈছিল অসমৰ এছোৱা অসমৰ পৰা আঁতৰাই দিয়া হৈছিল আৰু মেঘালয় ৰাজ্য আত্মপ্ৰকাশ কৰিছিল তাৰ আগতে নাগালেণ্ড ৰাজ্য মিজোৰাম ৰাজ্য গতিকে অসম তিনিবাৰ এতিয়ালৈকে দিখণ্ডিত হৈছে আৰু 1972 চনৰ শেষটো খণ্ডন অসমৰ হৈছিলে গতিকে তাৰ প্ৰায় 50 বছৰৰ পিছত অসম পুনৰ দিখণ্ডিত হ'ব নেকি এইটো প্ৰশ্ন আজি উত্থাপন হৈছে কাৰণ কেন্দ্ৰীয় চৰকাৰে অসমৰ এটা অংশ আৰু পশ্চিমবংগৰ এটা অংশক লৈ পৃথক কমতাপুৰ কেন্দ্ৰীয় শাসিত অঞ্চল গঢ়াৰ পৰিকল্পনা কৰিছে নেকি সেইটোৱে আজি প্ৰশ্ন যাৰ যি প্ৰশ্নৰ আমি উত্তৰ বিচাৰিম বা বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম এই আলোচনাৰ অৱকাশ আমি পাইছোঁ কাৰণ কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ মুৰব্বী কে এলৰ মুৰব্বী জীৱন সিংহই এটা অডিঅ' বাৰ্তা সংবাদ মাধ্যমত প্ৰেৰণ কৰিছে আৰু তেওঁ কৈছে কমতাপুৰ বাস্তৱ হ'বলৈ গৈ আছে শীঘ্ৰে আৰু তেওঁ ধন্যবাদ জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীক গতিকে তেওঁৰ মন্তব্য যথেষ্ট তাৎপৰ্য বহন কৰিছে বহুকেইটা প্ৰশ্ন আছে তাৰে অন্যতম প্ৰশ্নটো হৈছে কি হ'ব পৃথক কমতাপুৰৰ চাৰিসীমা ভৌগোলিকভাৱে বড়োলেন স্পৰ্শ নকৰাকৈ কেনেকৈ সম্ভৱ হ'ব কমতাপুৰ কেন্দ্ৰীয় শাসিত অঞ্চল হ'বনে পূৰ্ণ ৰাজ্য হ'ব সেয়াও এক প্ৰশ্ন কেনেকৈ দিখণ্ডিত হ'ব বংগ কাৰণ বংগৰ এটা অংশ দিখণ্ডিত কৰা হ'ব মমতা বেনাৰ্জী চৰকাৰ সহমতত উপনীত হৈছেনে সেয়া এক ডাঙৰ প্ৰশ্ন আমি নাজানো অসমৰ কোচ ৰাজবংশী সংগঠনসমূহৰ সৈতে আলোচনা কৰা হৈছেনে নাই হোৱা সেয়া এক ডাঙৰ প্ৰশ্ন কাৰণ তেওঁলোকো ষ্টেক হোল্ডাৰ অসমৰ সংগঠনসমূহে যি পৃথক কমতাপুৰৰ দাবী কৰি আছে সেই পৃথক কমতাপুৰ আৰু যি প্ৰস্তাৱিত পৃথক কমতাপুৰ জীৱন সিংহৰ কমতাপুৰ তাৰ মাজত সাদৃশ্য আছে নাই এইকেইটা প্ৰশ্ন উত্তৰ আমি বিচাৰিম আমাৰ সৈতে সংযুক্ত হৈ ষ্টুডিঅ'ত উপস্থিত আছে মোৰ জ্যেষ্ঠ সতীৰ্থ অসীম বৰা আমাৰ সৈতে সংযুক্ত হৈছে বিশ্বজিৎ ৰায় সাধাৰণ সম্পাদক কোচ ৰাজবংশী জাতীয় পৰিষদ আৰু আক্ৰাছৰ প্ৰাক্তন সভাপতি আমাৰ সৈতে জ্যোতিৰ্ময় ধুবুৰীৰ পৰা সংযুক্ত হৈছে তেওঁৰ সৈতে বহুকেইজন কোচ ৰাজবংশী সন্মিলনীৰ সদয় বিষয়ববী আছে আৰু আমাৰ সৈতে সংযুক্ত হৈছে দুধনৈৰ পৰা মতিলাল বাক্সক তেওঁ হৈছে উপসভাপতি নিখিল ৰাভা ছাত্ৰ সন্থাৰ মই অসীম বৰা আপোনাৰ ওচৰলৈ পোনে পোনে যাব বিচাৰিম পুনৰ দিখণ্ডিত হোৱাৰ দিশে অসম কিন্তু যিধৰণে আজি তিনিমাহৰ আগতে অনন্ত ৰায় মহাৰাজ তেওঁ যথেষ্ট গুৰুত্বপূৰ্ণ এক ফিগাৰ কোচবিহাৰত তেওঁৰ যথেষ্ট এক ছাপৰ্ট বেছ আছে আৰু আজি জীৱন সিংহই যি মন্তব্য দিলে আৰু আমি শুনি আছোঁ জীৱন সিংহ মূল সুঁতিলৈ ঘূৰি আহিব তেওঁৰ গোটেই কে এলৰ মূল সুঁতিলৈ ঘূৰি আহিব মূল সুঁতিলৈ ঘূৰি অহাৰে এয়া এক চৰ্ত নেকি আপুনি কিদৰে বিশ্লেষণ কৰে আপুনি সংক্ষেপত আপোনাৰ বিশ্লেষণ বিচাৰিম তাৰপিছত মই আমি যদি অলপ অতীতলৈ চাওঁ দেখাওঁ যে এখন পৃথক কমতাপুৰ ৰাজ্য গঠনৰ এটা প্ৰক্ৰিয়া যেন কেন্দ্ৰীয় চৰকাৰে হওক বা এই দল সংগঠনবিলাকে যেন বিৰাট প্ৰস্তুত হৈ আছে কাৰণ আমি দেখিছোঁ যে অনন্তৰাজ মহাজন যিগৰাকী মহাৰাজ তেওঁ যিগৰাকী বাসগৃহলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গৈছিল তেওঁৰ ঘৰত বহিছিল বহি তাৰপিছত এখন কোচ ৰাজবংশী সন্মিলনত ভাষণ দিছিল গতিকে এই তেওঁ সেই ঘটনাটো বহুত এটা তাৎপৰ্যপূৰ্ণ ঘটনা হৈছিল আৰু সেই তেতিয়াৰ পৰাই যেন অমিত শ্বাহ বা কেন্দ্ৰীয় চৰকাৰে এটা এই কোচ ৰাজবংশী লোকসকলক লৈ এটা নতুন পৰিকল্পনা আৰম্ভ কৰিছে যদিও সেই এই আন্দোলন কমতাপুৰ ৰাজ্য গঠন আন্দোলন বহুত পুৰণা কেইবাটাও দল সংগঠনে এই আন্দোলন চলাই আহিছে কমতাপুৰ ৰাজ্য লাগে বা কমতাপুৰ যিসকল কোচ ৰাজবংশী লোকসকল অৱহেলিত বুলি কিন্তু যদি এই যে প্ৰক্ৰিয়াটো যদি হয় কিন্তু অলপ কিন্তু কোচ ৰাজবংশীসকলক কেনেদৰে উপকৃত হ'ব বা সেই লোকসকল কেনেদৰে সংগঠিত হ'ব সকলো কোচ ৰাজবংশী সংগঠনেই আচলতে কমতাপুৰ বিচাৰিছে নাই সেইবিলাক কিন্তু কাৰণ এসময়ত স্বাধীন অসম বিচৰা আলফা বিচৰা মানে এইটো নাছিল যে অসমৰ সকলো দল সংগঠনৰ সকলো মানুহে স্বাধীন অসম বিচাৰিছে ডিব্ৰুগড়ৰ কোচ ৰাজবংশী লোকসকল কোচ লোকসকল বা শোণিতপুৰৰ কোচ লোকসকল বা নগাঁৱৰ কোচ লোকসকল এটা আমাৰ 14খন জিলাত নিয়ন্ত্ৰণৰ অধিকাৰৰ কথা কি হ'ব এটা আমাৰ 14খন জিলাত অসমৰ 14খন জিলাত আৰু ৱেষ্ট বেংগলৰ 7খন জিলাত কোচ ৰাজবংশী লোক আছে সেইসকলক লৈ গঠন কৰিব খুজিছে তাৰপৰা মেঘালয়তো আছে বিহাৰতো আছে এনেকুৱা তথ্য আছে কিন্তু যিহেতু মেজৰিটি আছে অসম আৰু পশ্চিমবংগত গতিকে এই 7খন আৰু 14খন জিলা কোচ ৰাজবংশী লোক আছে কিন্তু কোচ ৰাজবংশী লোক থকা এলেকাত মুছলমান লোকো আছে বড়ো জনগোষ্ঠী আছে ৰাভা আছে মিচিং আছে হয়তো তেওঁলোকৰ পপুলেশ্যন কম হ'ব পাৰে গতিকে সেই মানুহখিনি এতিয়া কেনেকৈ ল'ব সেই মানুহখিনিক তাৰপৰা আঁতৰাই পঠাবনে বা সেইসকল লোকক লৈ কোচ ৰাজবংশী বহু প্ৰশ্ন বহুত প্ৰশ্ন জড়িত হৈ আছে এই কথাবিলাক আচলতে মই এটা কৈ লওঁ জীৱন সিংহই আজি বাৰ্তাটো পঠাইছে ঠিকেই আছে কিন্তু মেপখন কি তেওঁলোকৰ পৰিকল্পনা কি তেওঁলোকে কাক কাক সাঙুৰিব খুজিছে চৰকাৰৰ লগত কেনেকুৱা বুজাবুজি হৈছে আলোচনা কি পৰ্যায়ত আছে অসম চৰকাৰ কিমান এই সম্পৰ্কত অৱগত বা আমাৰ যিখন বৌদ্ধিক সমাজ আছে বা সংবাদ মাধ্যম হওক বা বিভিন্ন যিটো জাতীয় দল সংগঠন তেওঁলোকে কিমান জানে বিষয়টো গতিকে এই কথাবিলাক স্পষ্ট নোহোৱাকৈ আজি হঠাতে জীৱন সিংহই বাৰ্তাটো প্ৰেৰণ কৰিছে আৰু অলপ দিনৰ পৰা আমি তেনেকুৱা এটা পৰিৱেশো দেখি আহিছোঁ এই কথাবিলাক মানুহক অন্ধকাৰত ৰাখি কিন্তু হঠাতে কিবা এটা এনেকুৱা সিদ্ধান্ত ল'লে কিন্তু হিতে বিপৰীত হয় হিতে বিপৰীত হৈ আছে মই জ্যোতিৰ্ময় আপোনাৰ ওচৰলৈ যাব বিচাৰিম এনেধৰণে গোপনে আলোচনা কৰি যদি হঠাৎ এটা সিদ্ধান্তত উপনীত হোৱা যায় তেতিয়া হিতে বিপৰীত হোৱাৰ সম্ভাৱনা আছে মই প্ৰশ্নকেইটা যেতিয়া মই ইণ্ট্ৰডাকশ্যনটো দিছিলোঁ কেইটামান প্ৰশ্নৰ অৱতাৰণা কৰিছিলোঁ
আপোনাৰ হৈতে বহু লোক সংযুক্ত হৈ আছে, বহু গুজৰাটবংশী সংগঠনৰ নেতা আপোনাৰ হৈতে সংযুক্ত হৈ আছে, তেওঁলোকৰ মন্তব্য কি, তেওঁলোকে কি ধৰণে গোটেই সমগ্ৰ প্ৰক্ৰিয়াটো বিবেচনা কৰে? দুজন ব্যক্তি, জীৱন সিংহ আৰু অনন্ত ৰায় মহাৰাজ, তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গৈছে। নিশ্চয়, আমি পোনে পোনে তেওঁলোকৰ ওচৰলৈ যাব বিচাৰোঁ, যিহেতু আমাৰ ওচৰত আজি সময়টো কম। আমি তিনিজন আছে, আমি প্ৰথমতে আমি দেখুৱাই লৈছোঁ কেমেৰাৰ ফ্ৰেম, যদি আমাৰ দেখিব পাৰিছে। আমি প্ৰথমতেই যাব বিচাৰিছোঁ আক্ৰাচুৰ আনডিভাইডেড গোৱালপাৰা ডিষ্ট্ৰিক্টৰ সভাপতি আছিলে। এই গোটেই প্ৰক্ৰিয়াটো, গোটেই কথাটো, আজি যিটো কথা ওলাইছে, আপোনালোকে কেনেকৈ বস্তুটোক সমৰ্থন কৰে বা আপোনালোকে ইয়াক সমৰ্থন কৰে নে নকৰে? হয়, প্ৰথমতে মই অবিভক্ত গোৱালপাৰা আক্ৰাচুৰ সভাপতি হিচাপে যিটো আজি কেলৰ শিৱ ডাঙৰীয়াই অডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল, আমি সম্পূৰ্ণ অবিভক্ত গোৱালপাৰাৰ যিখিনি আমাৰ ৰাজবংশী মানুহ আছে, এইখিনিৰ আৰ্থসামাজিক, শৈক্ষিক, ৰাজনৈতিক আৰু লেণ্ড প্ৰপাৰ্টি যিটো চিকুৰ আজি অস্তিত্ব সংকটত আমি পৰিছোঁ। আমি অবিভক্ত গোৱালপাৰাৰ 6খন জিলা আৰু কোচবিহাৰৰ, অৰ্থাৎ আমাৰ যিটো গ্ৰেটাৰ কোচবিহাৰ ৰাজ্য আছিল, সেই গ্ৰেটাৰ কোচবিহাৰ যিটো মাৰ্জাৰ এগ্ৰিমেণ্ট মতে আমাৰ যিটো আজি অডিঅ' বাৰ্তা কে এলৰ শিৱ ডাঙৰীয়াই যিটো প্ৰেৰণ কৰিছিল, এই বাৰ্তাটোৰ যোগেদি আমি এইটো এইখিনি ক'ব বিচাৰিছোঁ, আমি মই নিজে সভাপতি হিচাপে, যে অতি শীঘ্ৰে আমাৰ যিটো দীৰ্ঘদিনীয়া দাবী, এই দাবীটো ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে অতি শীঘ্ৰে সমাধান কৰিব লাগে। এইটো আলোচনাৰ ওপৰত আলোচনা কৰিব নালাগে। মই এইখিনি ক'ম যে কে এলৰ শিৱ ডাঙৰীয়া জীৱন সিঙক আলোচনাৰ মজিয়ালৈ আনি ত্ৰিপাক্ষিক এটা বৈঠক কৰি অতি শীঘ্ৰে আমাৰ যিটো আপুনি এটা কথা স্পষ্টকৈ কৈছে, এটা বৈঠক হ'ব লাগে। সন্মিলনীৰ কি বক্তব্য এই সমগ্ৰ কথাটো লৈ পেলাই? জ্যোতিৰ্ময় অকণমান সময় দিয়ক মোক, আপোনাৰ ফ্ৰেম ফ্ৰীজ হৈ আছে। মই অন্য যিগৰাকী পেনেলিষ্ট আমাৰ সৈতে সংযুক্ত হৈ আছে, তেওঁলোকৰ পৰা প্ৰাৰম্ভিক মন্তব্যলৈ পুনৰ আপোনাৰ ওচৰলৈ আহিম। মই যিগৰাকী ব্যক্তিয়ে মন্তব্য দিলে সেই মন্তব্য গ্ৰহণ কৰিলোঁ। তেওঁ বিচাৰিছে ত্ৰিপাক্ষিক বৈঠক হৈ সমস্যাৰ সমাধান হওক, এই ধৰণে হঠাৎ এক সমস্যাৰ সমাধান কৰিলে হিতে বিপৰীত হ'ব বুলি ইতিমধ্যে অসীম বৰা মন্তব্য দিছে। বিশ্বজিৎ ৰায় আমাৰ সৈতে সংযুক্ত হৈ আছে, সাধাৰণ সম্পাদক কোচ ৰাজবংশী জাতীয় পৰিষদ। বিশ্বজিৎ ৰায় ডাঙৰীয়া, আপুনি কিদৰে বিশ্লেষণ কৰে অসমৰ এছোৱা আৰু পশ্চিমবংগৰ এছোৱালৈ যি কমতাপুৰৰ প্ৰস্তাৱিত কমতাপুৰৰ কথা কোৱা হৈছে, জীৱন সিংহই সেই এক অডিঅ' বাৰ্তাৰ যোগে সেই কথা ক'ব বিচাৰিছে, আৰু কিছুদিনৰ আগতে অনন্ত ৰায় মহাৰাজেও সেই একেটাই প্ৰস্তাৱ আগবঢ়াইছিল। তেওঁলোকৰ মতে ইতিমধ্যে সকলো কাম হৈ গৈছে, ঘোষণা কৰিবলৈ বাকী। জীৱন সিংহই আহ্বান জনাইছে কেন্দ্ৰীয় চৰকাৰক ডিচেম্বৰ মাহৰ ভিতৰতে ঘোষণা কৰক, অৰ্থাৎ 15 দিনৰ ভিতৰত কমতাপুৰ বাস্তৱ হ'বলৈ গৈ আছে, তেনেধৰণৰ ইংগিত জীৱন সিংহই বহন কৰিছে। আমি শুনি আছোঁ তেওঁ মূলসুঁতিলৈ ঘূৰি আহিব, তেওঁ সমগ্ৰ সংগঠন মূলসুঁতিলৈ ঘূৰি আহিব। গতিকে আমি ভাবিবলৈ বাধ্য হৈছোঁ তেওঁ মূলসুঁতিলৈ ঘূৰি আহিব, ইয়াৰ চৰ্ত হৈছে কমতাপুৰ ইউনিয়ন টেৰিটৰী। আপুনি দীৰ্ঘকালে এখন তেনেধৰণৰ পৃথক কমতাপুৰৰ ৰাজ্যৰ দাবীত আন্দোলন চলাই আহিছিল, আপোনাৰ সংগ্ৰামী জীৱন তেনেকৈ পাৰ হৈছে বা এতিয়াও তেনেধৰণে দাবী আপুনি উত্থাপন কৰে, গতিকে আপুনি কেনেদৰে বিশ্লেষণ কৰে জীৱন সিংহৰ এই অডিঅ' বাৰ্তাক? জয় নমস্কাৰ। নিউজ18ৰ জৰিয়তে অসম ভূখণ্ডত থকা আৰু পশ্চিমবংগ ভূখণ্ডত থকা আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ লগতে এই দুটা ভূখণ্ডত থকা আন আন জাতি জনগোষ্ঠীৰ মানুহক মই এই কথাটো ক'ব খোজোঁ যে বহুতে কৈছে যে জীৱন সিংহ ডাঙৰীয়া বা কোচাপুৰী জনগোষ্ঠীয়ে পৃথক কমতাপুৰ ৰাজ্য দাবী কৰি পেলাই যে অসম আৰু পশ্চিমবংগ বিভাজন কৰিব বিচাৰিছে। কিন্তু আপোনাসকলে সকলোৱে জানে আৰু এইটো বাস্তৱ সত্য যে 1949 চনলৈকে কোচবিহাৰ এখন স্বতন্ত্ৰ ৰাজ্য হিচাপে আছিল, আৰু ইয়াৰ যিখন আমাৰ মানে আমাৰ কোচ ৰাজ্য যিখন আছিল, পৰৱৰ্তী সময়ত শিলাৰায় নৰাণায় যেতিয়া তেওঁলোকৰ পুত্ৰসকলক বিভাজন কৰিছিল যে আমাৰ বিজিনী ৰাজ্য আৰু এখন চিজিলি ৰাজ্য আছিল, আৰু সেইটো আফটাৰ ইণ্ডিপেণ্ডেণ্ট অফ ইণ্ডিয়া 1956ত আনুষ্ঠানিকভাৱে ভাৰতবৰ্ষৰ লগত চামিল হৈছিল। আৰু 1949 চনৰ যিখন মাৰ্জাৰ যিখন এগ্ৰিমেণ্ট, তদানীন আমাৰ শেষ ৰজা ছাৰ জগদীপেন্দ্ৰ নাৰায়ণ ভূপ বাহাদুৰ আৰু ভাৰত চৰকাৰৰ তদানীন গৃহমন্ত্ৰী চৰ্দাৰ বল্লভভাই পেটেলৰ লগত এটা চুক্তি হৈছিল, আৰু সেই ঐতিহাসিক চুক্তিৰ জৰিয়তে আমি এই কোচ কমতাবাসীয়ে ভাৰতবৰ্ষৰ ভৌগোলিক অখণ্ডতাৰ ৰক্ষাৰ স্বাৰ্থত বা মানে শক্তিশালী আমি কমতাপুৰ নহয়, মই কথাটো আপোনাক ৰাজ্য দাবীৰ ভিত্তিত কমতাপুৰৰ ৰাজ্য দাবীটোক আমি কাৰ্যকৰী কৰিবৰ কাৰণেহে আমি দাবী উঠোঁ, আমি কোনো বিভাজন কৰিব বিচৰা নাই। গতিকে আজি জীৱন সিংহ ডাঙৰীয়া একেদৰে অসমৰ আক্ৰাচু, মই আক্ৰাচু সভাপতি হৈ থকা অৱস্থাত যিদৰে দিল্লী দিছোঁ, আনকি ৰাষ্ট্ৰসংঘৰ মজিয়া
পৰ্যায়লৈকে গৈ কমতাপুৰ ৰাজ্যৰ দাবী উত্থাপন কৰিছিলোঁ। এতিয়া জীৱন সিংহ ডাঙৰীয়াই যোৱা ডিচেম্বৰ মাহত তেওঁ আলোচনাৰ পোষকতা কৰি পেলাই এই সমস্যাটো এটা সন্মানজনক সমাধান কৰিবৰ কাৰণে তেওঁ এটা সদিচ্ছা প্ৰকাশ কৰিছিল আৰু সেই সদিচ্ছাটোক ভাৰত চৰকাৰৰ গৃহমন্ত্ৰী অমিত শ্বাহ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা টুইট কৰিছিল আৰু টুইট কৰাৰ পিছতেই এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছে। আৰু আপোনালোকে জানে যে শেহতীয়াভাৱে 4 মাহৰ আগত জীৱন সিংহ ডাঙৰীয়াই এই আলোচনাটোক সদিচ্ছা প্ৰকাশ কৰি তেওঁ আলোচনাৰ জৰিয়তে শান্তি প্ৰতিষ্ঠা কৰাৰ স্বাৰ্থত 5 জনীয়া এখন কমিটি গঠন কৰি দিছে আৰু সেই 5 জনীয়া কমিটিৰ অন্যতম সদস্য হিচাপে মই আছোঁ। আৰু আমাৰ লগত যে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰ মুখ্যমন্ত্ৰীৰ লগত আমাৰ সঘন যোগাযোগ হৈ আছে। যোৱা 4 ডিচেম্বৰতো মই মুখ্যমন্ত্ৰীক বঙাইগাঁৱত মই সাক্ষাৎ কৰিছিলোঁ। তেখেতো জীৱন সিংহৰ লগত টেলিফোনিক কথা পাতিম বুলি মোক কৈছিল কিন্তু কমিউনিকেশ্যন এটা গেপছ হোৱাৰ কাৰণে কথা পাতিলে। কিন্তু জীৱন সিংহ ডাঙৰীয়াই আজি যিটো অডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে এই অডিঅ' বাৰ্তাটো সঁচাতে সত্য আৰু এইটো হ'বলৈ গৈ আছে। কোনো শক্তি বা কোনো ষড়যন্ত্ৰই আমাক এই ৰাজ্য হবলৈ গৈ আছে বিশ্বজিৎ ৰায় ডাঙৰীয়া এই কনচালটেটিভ গ্ৰুপৰ আপুনি এজন অন্যতম সদস্য বিশ্বজিৎ ৰায় ডাঙৰীয়া হয় কনচালটেটিভ গ্ৰুপৰ আপুনি অন্যতম এজন সদস্য। গতিকে মই মোৰ দুটা প্ৰশ্ন, তাৰপিছত মই পোনে পোনে আৰু দুজন আমাৰ পেনেলিষ্ট সংযুক্ত হৈ আছে, মই জ্যোতি মৰচল যাব লাগিব, ৰাভা সংগঠনৰ যিজন পেনেলিষ্ট তেওঁৰ ওচৰলৈ যাব লাগিব। কিন্তু আপোনাক সুধিব বিচাৰিছোঁ যিহেতু কনচালটেটিভ গ্ৰুপটোৰ আপুনি অন্যতম সদস্য, গতিকে আপুনি ইতিমধ্যে কৈছে হ'বলৈ গৈ আছে, আলোচনা ইতিমধ্যে সমাপ্ত হৈছে, কেন্দ্ৰীয় চৰকাৰে মাত্ৰ ঘোষণা কৰিবলৈ বাকী। মই সুধিব বিচাৰোঁ জীৱন যদিহে শীঘ্ৰে কমতাপুৰ ইউনিয়ন টেৰিটৰী কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা পায় বা ঘোষণা হয় তেতিয়া কেইলো ভংগ হ'ব আৰু জীৱন সিংহ মূলসুঁতলৈ ঘূৰি আহিব? নাই, এইটো স্বাভাৱিক কথা। জীৱন সিংহ ডাঙৰীয়া যেতিয়া মিনিষ্ট্ৰীবোৰ আহিব, কেন্দ্ৰীয় চৰকাৰৰ লগত আনুষ্ঠানিক বৈঠক কৰি এটা শান্তি চুক্তি কৰিব, তাৰ পৰৱৰ্তী সমস্যা আনুষ্ঠানিকভাৱে কেৰলৰ অস্তিত্ব নাথাকিব। তেওঁলোক মানে কেৰলক সাঙুৰি পেলাই অস্ত্ৰ সমৰণ কৰি মূলসুঁতিত আহিব। কিন্তু তাৰ আগতে জীৱন সিংহ ডাঙৰীয়াই তেওঁৰ যিটো মূল দাবী যে ঐতিহাসিক মাৰ্জাৰ চুক্তিৰ ভিত্তিত এখন পৃথক কমতাপুৰ ৰাজ্য হ'ব লাগে, আজি বহুতে কৈছে যে ইউনিয়ন টেৰিটৰী, এইটো জীৱন সিংহ ডাঙৰীয়াই কিন্তু আজিৰ এই মুহূৰ্তলৈকে ইউনিয়ন টেৰিটৰীৰ কথাটো কোৱা নাই। এইটো সংবাদ মাধ্যমত বা বিভিন্ন দল সংগঠনে কথাটো কৈছে, কিন্তু জীৱন সিংহ ডাঙৰীয়াই কৈছে যে মাৰ্জাৰ এগ্ৰিমেণ্টৰ ভিতৰত বিহাৰক সাঙৰি, বিহাৰ পশ্চিমবংগ আৰু অসমৰ আমাৰ অবিভক্ত গোৱালপাৰা জিলা সাগৰে একদম স্বৰ্ভগলৈকে সাঙৰি পেলাই ঐতিহাসিক কমতাপুৰ ৰাজ্যখন হ'ব। মই এই কথাটো কমতাপুৰ শব্দটো এইকাৰণে কৈছোঁ যে কোচ বুলি ক'লে, কোচ ৰাজ্য বোলে, কোচ বিহাৰ বুলি ক'লে যে এখন এটা জনগোষ্ঠীৰ নামেৰে এখন ৰাজ্য হ'ব, যিহেতুকে এই ভৌগোলিক চাৱৰিমাৰ ভিতৰত কোচ ৰাজমুখীৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকল আছে বা ঐতিহাসিক কমতাপুৰ ৰাজ্যত এতিয়া বিভিন্ন জাতি জনগোষ্ঠী, সেই জাতি জনগোষ্ঠীবিলাক যাতে শংকিত হ'ব লগা নহয়, তেওঁলোকে যাতে এই ৰাজ্যখনত বৰ্তমান অসমত বা পশ্চিমবংগৰ উত্তৰবংগত থাকি যিদৰে তেওঁলোকে গণতান্ত্ৰিক প্ৰবলবোৰক তেওঁলোকে মানে ৰাজনৈতিকভাৱে, সামাজিকভাৱে, অৰ্থনৈতিকভাৱে, সাংস্কৃতিকভাৱে তেওঁলোকে অধিকাৰ পাইছে, সেই একেখিনি মানে অধিকাৰ যাতে মানে আমাৰ প্ৰস্তাৱিত কমতাপুৰ ৰাজ্যত পায় তাৰ কাৰণে আমি সেই কথাটোৰ কাৰণে আমি কমতাপুৰ ৰাজ্য হোৱা বিচাৰোঁ। জীৱন সিংহই কমতাপুৰ ৰাজ্য বিচাৰিছে এই কথাটো স্পষ্ট, আৰু অসমৰ কোচৰাজমুখীসকলৰ লগতে পশ্চিমবংগৰ কোচৰাজমুখীসকলৰ মৰ্যাদা দিব। আপুনি ক'লে হৰভোগৰ পৰা বিহাৰলৈকে এক বৃহৎ অঞ্চল, হৰভোগৰ পৰা বিহাৰলৈকে এক বৃহৎ অঞ্চল কমতাপুৰ ৰাজ্য, হয় হয়, এইটো বৃহৎ আমাৰ কোচ পূৰ্ণিয়া জিলাৰ পৰা কোচবিহাৰৰ মানে উত্তৰবংগৰ 8খন জিলা আৰু আমাৰ বৰ্তমান মানে অভিভুক্ত যিখন গোৱালপাৰা জিলাৰ আৰু বৰনগৰৰ সামৰি মানে সৰ্বগং সামৰি তেওঁ প্ৰস্তাৱিত এই কথাটোৰ লগত কেন্দ্ৰীয় চৰকাৰ হৈছে। আৰু কেন্দ্ৰীয় চৰকাৰ যদি সহমত প্ৰকাশ কৰে তেতিয়াহ'লে মই ক'ব খুজিছোঁ যে ডিচেম্বৰৰ চলিত মাহৰ শেষৰ নতুবা জানুৱাৰী মাহৰ ভিতৰতেই কেন্দ্ৰীয় চৰকাৰৰ লগত এটা আকাংক্ষিত যিটো চুক্তি হ'বলৈ গৈ আছে। হয় বিশ্বজিতে, আপুনি এক প্ৰকাৰ ব্ৰেকিং নিউজেই দিলে, আপুনি যিহেতু কনচালটেটিভ গ্ৰুপৰ সদস্য, আপুনি ক'ব বিচাৰিছে ডিচেম্বৰ মাহত নতুবা জানুৱাৰী মাহত সেই যি শান্তি চুক্তি, সেই শান্তি চুক্তি স্বাক্ষৰিত হ'ব আৰু সেই শান্তি চুক্তিৰ যোগেদি এখন কমতাপুৰ ৰাজ্য গঠন হ'ব আৰু জীৱন সিংহ সেই শান্তি আলোচনাৰ অন্যতম অংশীদাৰ হ'ব আৰু জীৱন সিংহই স্বাক্ষৰ কৰিব ইত্যাদি ইত্যাদি কথাবোৰ ক'ব বিচাৰিছে। প্ৰিয় দৰ্শক, মই এটা বিৰতি ল'ব লাগিব, কিন্তু এই যি প্ৰস্তাৱিত কমতাপুৰ ৰাজ্য ইয়াৰ বিৰুদ্ধে কৰা বহু লোক আছে, গতিকে তেওঁলোকৰ সৈতেও কথা পাতি আমাৰ জ্যোতি মৰচলৈ যাম, কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি, শীঘ্ৰে ঘূৰি আহিম। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইখান, নির্মাণৰ মানদণ্ড।
আমার অসম আমার মাটি আমার রাস্তা আমার গাড়ি কুমার ইলেকট্রিক রিক্সা চলে জাদা আচ্ছি কামাই কা বাদা কুমার ইঞ্জিনিয়ারিং এক্সিডিং এক্সপেকটেশনস নমস্কার প্রিয় দর্শক বিরতির পিছত পুনৰ স্বাগতম জানাইছো আমি শেষৰটো খণ্ডত উপনীত হৈছো আমাৰ হাতত 9 মিনিট মান সময় আছে প্ৰিয় দৰ্শক প্ৰস্তাৱিত যি কামতাপুৰ ৰাজ্য সেই ইউনিয়ন টেৰিটৰী হওক বা পূৰ্ণাংগ ৰাজ্য হওক ইয়াৰ বৰ্গ কিলোমিটাৰ হৈছে প্ৰস্তাৱিত ৰাজ্যৰ বৰ্গ কিলোমিটাৰ হৈছে প্ৰায় 40,000 বৰ্গ কিলোমিটাৰ এৰিয়াটো হৈছে 40,000 বৰ্গ কিলোমিটাৰ আৰু অসমৰ এৰিয়া হৈছে 78,000 বৰ্গ কিলোমিটাৰ গতিকে অসমতকৈ আধা চাইজৰ এক অঞ্চল পৃথক প্ৰস্তাৱিত কামতাপুৰ ৰাজ্যৰ ইয়াৰ যি জনসংখ্যা সেই জনসংখ্যা হৈছে 3 কোটি অসমৰ সমানে জনসংখ্যা প্ৰিয় দৰ্শক মই পুনে পুনে আমাৰ সৈতে সংযুক্ত হৈ থকা নিখিল ৰাভা ছাত্ৰ সন্থাৰ উপসভাপতি মতিলাল বাক্সকৰ ওচৰলৈ যাব বিচাৰিছোঁ ক্ষমা বিচাৰিছোঁ বাক্সক ডাঙৰীয়া আপোনালৈ অন্য এটা বাতৰি অহাৰ কাৰণে আপোনাৰ সৈতে সংযুক্ত হ'ব পৰা নাছিলোঁ আপোনাৰ প্ৰতিক্ৰিয়া কি 3 মিনিটৰ ভিতৰত আপোনাৰ প্ৰতিক্ৰিয়া জনাবলৈ অনুৰোধ জনাম 2-3 মিনিটৰ ভিতৰত হয় শেহতীয়াকৈ আমি ইতিমধ্যে টিভি বা ফেচবুক বা বিভিন্ন মিডিয়াৰ জৰিয়তে গম পাইছোঁ যে অভিযুক্ত গোৱালপাৰা খামুৰি কমতাপুৰ ছাত্ৰক্ষেত্ৰ ৰাজ্য গঠন কৰা হ'ব কিন্তু আমাৰ এইখিনিতে কিছু ক'ব লগা আছে যে হয় কমতাপুৰ গঠন হওক কিন্তু আমাৰ সেই ৰাভা সংখনক যাতে সেই কমতাপুৰ আওতাত নাৰাখে তাক আমি চৰকাৰ মানে কেন্দ্ৰীয় চৰকাৰ বা অসম চৰকাৰক আহ্বান জনাইছোঁ আমি ইতিমধ্যে আহ্বান জনাইছোঁ যে আমি দীৰ্ঘদিন ধৰি আন্দোলন কৰিছোঁ যে ৰাভা সংখনক আমি ভাৰতীয় সংবিধানৰ গণ্ডীৰ ভিতৰত আমি মানে হস্তনুষ্ঠী বিচাৰিছোঁ কিন্তু তাকে নকৰি যে কেন্দ্ৰীয় চৰকাৰে বা অসম চৰকাৰে বিভিন্ন চাৰ্চ চুকুটিৰে যে আমাৰ সেই ৰাভা সংঘৰ সেই প্ৰস্তাৱসমূহ কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ নকৰি এনেকুৱা ধৰণৰ বিলম্ব কৰি ওলাইছে গতিকে আমি ইতিমধ্যে নিখিল ছাত্ৰ সন্থা নিখিল মুখ্যমন্ত্ৰী আৰু হস্তশ্ৰী অনুসূচী দাবী কমিটিয়ে ইতিমধ্যে প্ৰেছ ৰিলিজ দিছোঁ আৰু ইতিমধ্যে ঘোষণা কৰিছোঁ যে আমি যদি গোৱালপাৰা তথা আমাৰ এই ৰাভা সংঘ যদি সামৰিক কাৰ্যসূচী গঠন কৰে তেনে আমাৰ তীব্ৰ কণ্ঠীৰ আন্দোলন গঠন কৰা হ'ব আৰু সেই আন্দোলন আপোনালোকে ইতিমধ্যে প্ৰেছ বিজ্ঞপ্তি দিছে মোৰ প্ৰশ্নটো হ'ল আপোনালোকৰ দাবী হৈছে ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰিব লাগে ৰাভা সংঘ অধ্যুষিত অঞ্চল কমতাপুৰ ৰাজ্যৰ ভিতৰতে আপোনালোকে যদি ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত হয় উদাহৰণস্বৰূপে যেনেকৈ কাৰ্বি আংলং অসমৰ অংশ আৰু ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত এখন কাউঞ্চিল আছে অট'নমাছ কাউঞ্চিল আৰু তেওঁলোক পৰিচালিত হয় সেইদৰে গতিকে তেনে এটা ফৰ্মুলাটো আপোনালোক থাকিব পাৰে আপোনালোক কামতাপুৰ ৰাজ্যৰ অংশ আৰু আপোনালোকৰ সেই স্থান প্ৰটেক্টেড 6 চিডুলৰ যোগেদি এনেকুৱা হ'ব পাৰে নাই আমি ইতিমধ্যে 1985 চনত অসমৰ চুক্তিৰে ৰাভা সংঘ চুক্তি হৈছিল গতিকে আমি অসমতে থাকিব বিচাৰোঁ আমি আপোনালোকে নিশ্চয় গম পায় যে আমাৰ ৰাভা ভাষা আছে আৰু ভাষাসমূহ লিপি আমি অসমীয়াত লিখিছোঁ গতিকে আমি অসমতে থাকি অসমতে আমি মানে সষ্ট হিচাপে বিচাৰিছোঁ আমি অসমখন আৰু দ্বিখণ্ডিত হ'বলৈ আমি বিচৰা নাই আৰু যদি ইয়াত ৰাভা সংঘৰ বাহিৰেও যদি অভিযুক্ত গোৱালপাৰা কলেজলৈ যদি অন্যফালে লৈ যায় তেতিয়াহ'লে আমাৰ তাত আপত্তি নাই যদি তাত কৰা হয় যে ৰাভা সংঘ যদি হয় সি স্বাস্থ্যক্ষেত্ৰ ৰাজ্য যদি অন্তৰ্ভুক্ত কৰা হয় তেতিয়াহ'লে আমাৰ গণতান্ত্ৰিক আন্দোলন কৰা কাৰণ আমি গম পাই যে আমাৰ সেই আন্দোলন আমাৰ ইতিমধ্যে চুবিজন ডাঙৰীয়া ক্ষমা কৰিব যদি আলোচনা আমি পুনৰ কৰোঁ তেতিয়া আপোনাক নিমন্ত্ৰণ জনাম বিশেষ এটা বাতৰি আহি যোৱাৰ কাৰণে আলোচনা আমি দীঘলীয়া কৰিব নোৱাৰিলোঁ মই পুনৰ যদি মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপোনাৰ সৈতে বহু লোক সংযুক্ত হৈ আছিলে গতিকে ৰাভা হাছং নিখিল ৰাভা ছাত্ৰ সন্থাৰ প্ৰতিনিধিগৰাকী কৈছে তেওঁৰ কথা পাৰ্থ মই গোটেই বস্তুখিনি বুজি পাইছোঁ আজি যিহেতু এটা সময় আমাৰ নাটনি হৈছে বহুখিনি মানুহ আছে আমি চবৰ লগত কথা পাতিব তথাপি আমি দুজনৰ লগত পাতিবই লাগিব সন্মিলনে আপুনি কিবা এটা কৈ আছিলে তেতিয়া এই গোটেই চুক্তিটো বা গোটেই এই ৰাজ্য নতুন ৰাজ্যৰ কথাটো এই বিষয়ত আপোনাৰ হয় এতিয়া কেন্দ্ৰীয় চৰকাৰে পশ্চিমবংগৰ 8খন জিলা আমাৰ অসমৰ অবিভক্ত গোৱালপাৰা বিহাৰৰ পূৰ্ণিয়া অবিভক্ত পূৰ্ণিয়া লৈ যিটো নতুন ৰাজ্য গঠন কৰিবলৈ ওলাইছে একৰ্ডিং টু মাৰ্জাৰ এগ্ৰিমেণ্ট 1949 তেতিয়া কথা আছিল যে কোচ ৰাজবংশী মানে কোচ ৰাজ্যখন ভাৰতত চামিল হ'ব লাগে তেওঁ স্বাগতম জনাই ভৌগোলিক অখণ্ডতা ৰক্ষাৰ বাবে আৰু সেইটো তেতিয়া হৈছিলে যদি আমাৰ এই অঞ্চলৰ মানুহখিনি যদি কেতিয়াবা অসুবিধা আপুনি বৰ্তমান যিটো কথা ওলাইছে বা জীৱন সিং ডাঙৰীয়াই যিটো কথা কৈছে সেইটোক আপুনি একচেপ্ট কৰি লয়নে হয় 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 জীৱন সিং ডাঙৰীয়াই যিটো কথা কৈছে সেইটো আমি একচেপ্ট কৰিছোঁ কাৰণ ভাল কথা হৈছে কিয়নো আমাৰ এই কমতাপুৰৰ যিসকল বাসিন্দা আছে আমাৰ অৰ্থনৈতিক সামাজিক শৈক্ষিক দিশত পিছপৰা
গতিকে এই অঞ্চলৰ উন্নয়নৰ কাৰণে এইটো প্ৰয়োজন। আমি পাঠ দৌৰাদৌৰিকৈ আহিছোঁ, আমি অন্তিমজন ব্যক্তি প্ৰাক্তন কে এলৰ উপসভাপতি আমাৰ লগত আছে, আজি কে এলৰ সেনাধ্যক্ষ এটা অডিঅ' বাৰ্তা দিছে, আৰু এই সমগ্ৰ কথাটো লৈ আপোনালোকে কি চিন্তা কৰিছে বা আপোনাৰ এই সমগ্ৰ কথাটোত মতামতটো কি? নমস্কাৰ, মই প্ৰাক্তন কে এলৰ তৰফৰ পৰা মই কামতাপুৰীবাসীক মোৰ শ্ৰদ্ধা আৰু নমস্কাৰ জ্ঞাপন কৰিছোঁ। মই জীৱন সিং ডাঙৰীয়াই যি অডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে, মই এইটো সম্পূৰ্ণৰূপে মই সমৰ্থন কৰোঁ। আৰু মই এইটো বিচাৰোঁ যে জীৱন সিং ডাঙৰীয়াই মানে আহি চৰকাৰৰ লগত আহি চৰকাৰৰ লগত বহি ইয়াৰ এটা মানে ৰাজনৈতিক সমাধান বিচৰাটো মই প্ৰাক্তন কালৰ সভাপতিৰ পৰা মই এইটো আহ্বান জনাওঁ। ঠিক আছে, তেওঁ নিশ্চয় আহ্বান জনাইছে। পাৰ্থ, আমি পুনৰবাৰ দেখুৱাই দিছোঁ, বহুখিনি মানুহ আছিল, আমি সকলোৰে লগত আজি কথা পাতিব নোৱাৰিলোঁ, আন এদিন হয়তো আমি কথা পাতিব পাৰিম। কিন্তু এটা অন্তিম প্ৰশ্ন, এটা বিতৰ্ক সৃষ্টি হৈছে। ইতিমধ্যে ৰাভা হাছঙে কৈছে যে আমি তেওঁলোকৰ পৰা কোৱা হৈছে যে তেওঁলোকক পৃথক ছিক্স শ্বিডুল বিচাৰিছে। আপোনালোকৰ এটা দীৰ্ঘদিনৰ দাবী আছিল এছ টি দাবী, এইবিলাক দাবী বাদ দি পেলাই ৰাজ্যৰ দাবী, বিভিন্ন কথা আহিছে, বি টি চি অন্তৰ্ভুক্ত হ'ব নে নহ'ব এইবিলাক কথা আহিছে। নাই, আমি অবিভক্ত গোৱালপাৰা আক্ৰাছোঁ, আমি এইখিনি ক'ম যে অবিভক্ত গোৱালপাৰাৰ মানুহখিনিক প্ৰথমতে জনজাতিকৰণ দিব লাগিব। দ্বিতীয় কথা হ'ল আমাৰ ভাষাটো ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত কৰিব লাগিব। আৰু যিটো আমাৰ হয় যিটো, মই আপোনাক ধন্যবাদ জনাইছোঁ, মোৰ সময় কম আছে, পুনৰ অনাগত সময়ত সেই আলোচনা অনুষ্ঠিত কৰিলে তেওঁলোকৰ সৈতে সংযুক্ত হ'ম। অশেষ ধন্যবাদ জনাইছোঁ আপোনাক। তেওঁ কৈছে এছ টি মৰ্যাদা দিব লাগিব আৰু যি নতুন ৰাজ্য হ'ব সেই নতুন ৰাজ্যকো ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰিব লাগিব। মোৰ হাতত চাৰি মিনিট সময় আছে, এক ডেৰ মিনিটত মই অসীম বৰা আপোনাৰ মন্তব্য জানিব বিচাৰিম। এক প্ৰকাৰ কামতাপুৰ ৰাজ্য বাস্তৱ হ'বলৈ গৈ আছে, অসমৰ ৰাইজে চাগৈ বা অসমৰ একাংশ ৰাইজে বা ব্ৰহ্মপুত্ৰ উপত্যকাৰ একাংশ ৰাইজে সেই ধৰণৰ এক অনাকাংক্ষিত এক বাতৰি হ'ব পাৰে বহুতৰ কাৰণে। যদিও আত্মনিয়ন্ত্ৰণৰ এক প্ৰশ্ন আছে কামতাপুৰবাসীৰ, তেওঁলোকৰ সেই দীৰ্ঘদিনীয়া দাবী, তেওঁলোকৰ ৰাজ্য দাবী, গতিকে আপুনি কি মন্তব্য কৰে? হয়, বিগত সময়ছোৱাত আমি দেখিছোঁ ভাৰতত কেইবাখনো নতুন ৰাজ্য গঠন হৈছে আৰু এতিয়া সেইবিলাক ৰাজ্য খুব শান্তিপূৰ্ণভাৱে নতুন চৰকাৰলৈ চলাই আছে ভাৰতীয় সংবিধানৰ ভিতৰতেই। গতিকে অসমতো, অসমক লৈ বা ৱেষ্ট বেংগলক লৈ বা বিহাৰৰ এটা অসমলৈ এখন কমতাপুৰ ৰাজ্য গঠনৰ দাবী বহুত পুৰণা আৰু সেইটোক লৈ বহুত আন্দোলন হৈছে, বহুতে ত্যাগ স্বীকাৰ কৰিছে, বহুতে চৰকাৰৰ পৰা নিৰ্যাতনৰ সন্মুখীন হৈছে। কিন্তু এতিয়া এটা কথা মই জানিব খুজিছোঁ বা অসমৰ ৰাইজে বা ৱেষ্ট বেংগলৰ ৰাইজেও জানিব খুজিব, আচলতে এইখনৰ ৰূপৰেখা কি? মানে সীমাটো জানিব খুজিব প্ৰথমে মানুহে, তাৰ পাছত তাৰ মানুহবিলাকৰ মতামত কেনেকুৱা, বড়োসকলৰ মতামত বড়ো এটা ডাঙৰ জনগোষ্ঠী তাত সোমাই আছে, সেই কমতাপুৰ হয়তো সোমাই যাব, তেওঁলোকৰ এখন অট'নমাস কাউন্সিল আছে, ৰাভাইটো প্ৰতিবাদ কৰিছে, কাইলৈ বড়োসকলো যদি এনেকৈ আগবাঢ়ি আহে প্ৰতিবাদ কৰিবলৈ, তেনেহ'লে আকৌ হিতে বিপৰীত হ'বলৈ মই কৈ আছোঁ। গতিকে সকলোকে যদি বিশ্বাসত লৈ আগ নেবাঢ়ে তেনেহ'লে এই কথাটোৱে কিন্তু জটিল হৈ পৰিব আৰু আকৌ এখন সংঘৰ্ষৰ সূত্ৰপাত হ'ব সম্ভাৱনা আছে। সেই প্ৰশ্নটোকে মই বিশ্বজিৎ ৰায়ৰ ওচৰত লৈ যাম। বিশ্বজিৎ ৰায়, মোৰ হাতত সময় খুবেই কম আছে, পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম অনাগত সময়ত, কাৰণ এই বিষয়টো আলোচনাৰ মাজলৈ পুনৰ আহিব। কিন্তু এই বড়োসকলে যদি বিৰোধিতা কৰে বা তেনেধৰণৰ সংঘাতৰ সূত্ৰপাত হ'লে, খুব সংক্ষেপত আপোনাৰ এক মিনিটৰ ভিতৰত আপোনাক যেনেধৰণে ৰাভা নিখিল ৰাভা ছাত্ৰ সন্থাৰ উপসভাপতিগৰাকীয়ে বিৰোধিতা কৰিছে, কাইলৈ পৰহিলৈ আন জনগোষ্ঠীয় সংগঠনসমূহৰ নেতৃত্ব বিৰোধিতা কৰিব পাৰে, তেনেস্থলত আপোনালোকে কেনেকৈ আগবাঢ়িব? বিশেষকৈ বড়োসকলে বিৰোধিতা কৰিলে একেলগে প্ৰতিবেশী ৰাভাসকলৰ আমি সমস্যা, আমি ৰাজনৈতিক সমস্যাৰ কথাবিলাক জানো। মই কৈছোঁ যে ৰাভা জনগোষ্ঠীয়ে তেওঁলোকৰ আৰ এ চিটোক ষষ্ঠ অনুচীত অন্তৰ্ভুক্ত আমাৰ ক'ব লগা নাই। তেওঁলোকে এই আমাৰ সম্ভাৱ্য যিখন প্ৰস্তাৱিত কমতাপুৰ ৰাজ্য, তেওঁলোকে বৰ্তমান যিটো কাউন্সিল আছে সেইটো আমি আপগ্ৰেডেশ্যন কৰিবৰ কাৰণেও আমি চেষ্টা কৰিম বা সেইটো আমাৰ প্ৰতিশ্ৰুতি আছে। একেদৰে বড়ো জনগোষ্ঠীয়ে যেনেকৈ এখন পৃথক ৰাজ্য বিচাৰি পেলাই সুদীৰ্ঘ দিন তেওঁলোকে মানে আন্দোলন কৰিলে, ফলশ্ৰুতি তেওঁলোকে বি এ চিৰ পৰা বি টি চি, বি টি চিৰ পৰা তেওঁলোকে বি টি আৰ লাভ কৰিব পাৰিলে, কিন্তু তেওঁলোকৰ সেই সপোন পূৰণ নহ'ল। আমি কৈছোঁ তেওঁলোকৰ যিহেতু এখন ৰাজ্য গঠনৰ তেওঁলোকৰ সপোন আছে, তেওঁলোকে সেই ৰাজ্যখনৰ সপোনটো তেওঁলোকে আজি কমতাপুৰক সমৰ্থন কৰি পেলাই বাস্তৱিত কৰিব পাৰে। ইয়াত কোনো সংগঠন কৰা নাই। আজি পশ্চিমবংগত বড়ো জনগোষ্ঠীৰ লোকসকল আছে, ৰাভা আজি ৰাভা জনগোষ্ঠীয়ে অসমত বা অভিভক্ত গোৱালপাৰা জিলাতে নহয়, তেওঁলোকে বাংলাদেশতো আছে, বাংলাদেশত 50% বড়োসকল একেলগে বসবাস কৰি তেওঁলোকে শান্তি সম্প্ৰীতি বজাই ৰাখিছে। গতিকে আমি বড়োসকল, আমি মানে ইতিহাসভাৱে বড়োসকল বা 50% ৰাভাসকলৰ মাজত কোনো ডিফাৰেঞ্চ নাই, আমাৰ কোনো পাৰ্থক্য নাই, আমি একে জনগোষ্ঠীৰ মানুহ, একে জনজাতিৰ
সম্প্ৰদায়ৰ মানুহ, গতিকে আমি মিলিব পাৰিম। আৰু আপোনালোকে জানে যে ৰাভাসকল বা বড়োসকলৰ ভাষা সংস্কৃতিৰ লগত যেনেকুৱা অসমৰ কোনো সামঞ্জস্য নাই, কোচাজমুখী জনগোষ্ঠীৰ ভাষা সংস্কৃতিও কিন্তু অসমৰ অসমীয়াৰ লগত আমাৰ সামঞ্জস্য নাই। আমাৰ সুকীয়া এটা সংস্কৃতি আছে, সুকীয়া আমাৰ মানে দালিক আছে, সকলো আছে। গতিকে যিহেতুকে আমি ঐতিহাসিক বিকৃতি এখন ৰাজ্য বিচাৰিছোঁ, ইয়াৰ বড়োসকলৰ লগত বা আমি ৰাভা ভাইসকলৰ লগত আমি সংঘাত কৰি এখন ৰাজ্য বিচৰা নাই। শেষ প্ৰশ্ন, আপোনাক অভিনন্দন জনাব পৰা এক পৰিস্থিতি আমি এই মুহূৰ্তত অভিনন্দন জনাব পাৰোনে নাই? কেন্দ্ৰীয় চৰকাৰৰ পৰা কি ইংগিত পাইছে আপুনি? এই গোটেই বহু কথাই আমি খুলি ক'ব পৰা নাই। অনন্ত মহাৰাজে যেনেকৈ 24 চনৰ ভিতৰতে এখন ৰাজ্য হ'বলৈ কৈছে, মই এই কথাটো ক'ব খোজা নাই। টেকনিকেল কাৰণত আমি কিছুমান কথা আমি আছো, কিন্তু আমি সকলোকে আস্থাত লৈ পেলাই কমতাপুৰ ৰাজ্যখন গঠন কৰিবলৈ গৈ আছো, এই কথাটো স্পষ্ট কথা। হয়, প্ৰিয় দৰ্শক, মই অনুষ্ঠান সামৰিব লাগিব। পৰৱৰ্তী সময়ত যদি অৱকাশ পাওঁ পুনৰ আলোচনা কৰিম। যিসকল পেনেলিষ্ট আমাৰ সৈতে সংযুক্ত হ'ল সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশ্বজিৎ ৰায়, জ্যোতিৰ্ময় চক্ৰৱৰ্তী, অসীম বৰা আৰু মতিলাল বাক্সক পৰৱৰ্তী সময়ত যদি আলোচনা কৰিম, বিশদভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম, যিসকল আমাৰ সৈতে সংযুক্ত হ'ল। কিন্তু প্ৰিয় দৰ্শক, এটা অন্যতম বিষয়, পুনৰ দ্বিখণ্ডিত হ'ব নেকি অসম 50 বছৰৰ পিছত? যদি দ্বিখণ্ডিত হয়, পৃথক কমতাপুৰ ৰাজ্য বাস্তৱ হৈ পৰিব। প্ৰিয় দৰ্শক, এই চিন্তাৰ খোৰাকৰে আজি অনুষ্ঠান সামৰিছোঁ। শুভৰাত্ৰি।